আসাম কেৰিয়াৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ জৱাহৰলাল নৱোদয় বিদ্যালয়ে ক্লাছ 6 ৰ যেটো সিলেকশনৰ কাৰণে পৰীক্ষা আছে তাৰ কাৰণে এডমিট কাৰ্ড ৰিলিজ কৰিছে আজি আমি এই ভিডিওটোত আলোচনা কৰিম কেনেদৰে আপুনি ক্লাছ 6 ৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰে তো তাৰ কাৰণে আপুনি JNV ৰ অফিচিয়েল ওয়েবসাইট এটোত আহিব লাগিব এটোত অহাৰ পিছত ইয়াতে পপ আপ এটা দেখা হৈছে যত ক্লিক হিয়াৰ টু ডাউনলোড এডমিট কাৰ্ড বুলি দিয়া আছে সো ইয়াতে ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাক নতুন পেজ এটা লৈ যাব যত আপুনি এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব সো এটো পেজ আহিব যত ইয়াতে স্ক্ৰল ডাউন কৰিব লাগিব আৰু স্ক্ৰল ডাউন কৰিলে ইয়াতে দেখা হৈছে ক্যান্ডিডেট কৰ্নাৰ আৰু ইয়াতে দেখা হৈছে ক্লিক হিয়াৰ ফৰ ক্লাছ 6 ডাউনলোড এডমিট কাৰ্ড লগতে বেলেগ বেলেগ অপচন বিলাকো আছে হেবিলাকো আমি আলোচনা কৰিম পিছলৈ সো ইয়াতে ক্লিক হিয়াৰ ফৰ ক্লাছ 6 ডাউনলোড এডমিট কাৰ্ড ইয়াতে ক্লিক কৰিম ইয়াতে ক্লিক কৰাৰ পিছত আমাক নতুন এটা পেজলৈ লৈ আহিব যত আমি এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিম সো ইয়াতে আপোনাৰ ৰেজিষ্ট্ৰেচন নম্বৰ আপোনাৰ ক্যান্ডিডেট জনৰ ষ্টুডেন্ট জনৰ ৰেজিষ্ট্ৰেচন নম্বৰটো লিখিব লাগিব আৰু ইয়াতে ক্যান্ডিডেট জনৰ ডেট অফ বাৰ্থ দিব লাগিব তাৰ পিছত ইয়াতে আপুনি ক্যাপচাটো ফিল কৰিব ইয়াতে আছে 65 - 38 কিমান হ'ব এটো দিব দিছে এনসাৰটো তাৰ পিছত সাইন ইনত ক্লিক কৰাৰ লগে লগে আপোনাৰ এডমিট কাৰ্ডখন শো কৰিব আৰু শো কৰাৰ পিছত হেতু আপুনি প্ৰিন্ট কৰি ল'ব পাৰিব তাতে আপোনাৰ এক্সাম ডেট আৰু এক্সাম ভেন্যু দুয়োটা দি আছে সো এডমিট কাৰ্ডখন ডাউনলোড কৰাৰ পিছত আপোনাৰ পৰীক্ষালৈ যোৱাৰ আগতে আপুনি কিছুমান কথা আপুনি মনত ৰাখিব লাগিব হে কথাসমূহ ইয়াতে দিয়া আছে এটো পেজৰ লিংক মই ডেসক্ৰিপচনত দি দিম যদি আপুনি ইয়াতে আহি গুটেইখিনি পঢ়ি চাব বিচাৰে পঢ়ি যাব পাৰিব নতুবা মই ইয়াতে কৈ আছো ইয়াতে দিছে যে এডমিট কাৰ্ড নোহোৱাকৈ ক্যান্ডিডেট জনক পৰীক্ষা হলত এলাউ কৰা নহব হেতু কৰা নহবয়ে হেতু আমি জানোৱে তাৰ পিছত 2 নম্বৰতে দিছে যদি কিবা আপোনাৰ এডমিট কাৰ্ডত এৰৰ পায় কিবা যদি ভুল পায় এটো নৱোদয় বিদ্যালয় বৰপেটাৰ কাৰণে দিছে এটো মই বৰপেটাৰটো দিছো কাৰণ আপোনাৰ যেটো ডিস্ট্ৰিক্টৰ আন্ডাৰত আপুনি এপ্লাই কৰিছে বা আপোনাৰ এডমিট কাৰ্ডখন ইস্যু হ'ব হেতু সেন্টাৰত আপুনি মেইল কৰিব লাগিব যি ভুল আছে সেই ভুলটো তাৰ পিছত পৰীক্ষা হলত কোনো ইলেক্ট্ৰনিক গেজেট ডিভাইস এলাউ কৰা নহব তাৰ পিছত আছে এডমিট কাৰ্ডৰ বাহিৰে এডমিট কাৰ্ডৰ লগত ব্ল্যাক আৰু ব্লু বল পেনৰ বাহিৰে বেলেগ কোনো বস্তুৱে পৰীক্ষা হলত এলাউ কৰা নহব আৰু ক্যান্ডিডেট সকলক কোনো ব্ল্যাক আৰু ব্লু বল পেনৰ বাহিৰে বেলেগ কোনো কলম বা পেন্সিল ৰবৰ এইবিলাক লৈ যাবলৈ দিয়া নহব আপুনি অনলি ব্ল্যাক নাইবা ব্লু বল পেন হে ব্যৱহাৰ কৰিব লাগিব আৰু পৰীক্ষাটো OMR শীটত হ'ব এইখিনি আছিল সবসে আটাইতকৈ বেছি দৰকাৰী কথাখিনি আৰু বাকিখিনি যদি আপুনি বিচাৰে এটো পেজত আহি গুটেইখিনি পঢ়িব পাৰে মই এটো পেজৰ লিংক আপোনাক ডেসক্ৰিপচনত দি দিম সো এইখিনি আছিল পোষ্টৰ বিষয় সো ফ্ৰেন্ডস